ঠিক আছে
তেনেদৰে আমাৰ সমাজখনে এতিয়া বিভিন্ন ধৰণৰ আজি লগ পাইছোঁ, বহুখিনি মহিলা লগ পাইছোঁ। বিশেষকৈ কেইটামান কথা তেখেতসকলে কৈছে আৰু ইয়াত মই সেইখিনি আপোনালোকৰ গোটেইখিনি কিন্তু আপোনালোক মন্ত্ৰী মহোদয়ে কৈ পঠাইছে যে আজি এই মিটিংখন যিহেতু মিটিংখন অনুষ্ঠিত হৈছে গোটেইখিনি মানুহ সেইটো যেতিয়া লগ পাবা সকলোৰে অকল মিটিঙত আহি মিটিঙত বহি আজি কাজি ভাষণী হৈ যোৱাটোৱে উদ্দেশ্য হ'ব নালাগে। ইয়াত হ'ব লাগে যে প্ৰত্যেকজন মহিলা প্ৰত্যেকজন যুৱক কিবা যদি আছে বা যাবলগীয়া আছে বা কিবা যদি অকণমান বোলে মন্ত্ৰীক কাণত পৰিবলগীয়া আছে বা কথাখিনি জানিবলগীয়া আছে সেইখিনি যাতে প্ৰত্যেকজনৰ লগত কথা পাতি লগ অকণমান সময় গ'লেও লগ ধৰি যাতে বস্তুখিনি মোক আহি আবেলি মনত ঠিক হৈ যাওক। আৰু তাৰ কাৰণে আজি লগত মৰ বুলি মোৰ লগত আজি ৰঞ্জিত বা প্ৰাণজিত দুজনে আহিছে যে চবৰ গোটেইখিনি যিখিনি সমস্যা আছে লগে লগে বস্তুখিনি ইয়াতে যিখিনি পাৰোঁ সমাধান কৰি যাব দিছোঁ আৰু যিখিনি মন্ত্ৰী মহোদয়ৰ ওচৰলৈ লৈ যাব লাগে সেইখিনি আমি লৈ গৈ পেলাই এইটো ভৱিষ্যত পিছত পৰ্যায়ক্ৰমে আমি কেনেকৈ বস্তুটো ব্যৱস্থা কৰোঁ কেনেকৈ শিক্ষা কৰি আমি আগুৱাই লৈ যাব পাৰোঁ সেই প্ৰচেষ্টাটোত আমি আপোনাৰ ওচৰত আপোনালোকৰ ওচৰত আহিছোঁ। আজি যেতিয়া কথা পাতি আছোঁ বিভিন্ন ধৰণৰ সমস্যা বা বিভিন্ন ধৰণৰ এইখিনি মই পাইছোঁ বহুতে হয়তো নিজৰ কথাখিনিও কৈছে আৰু অলপতে তিলক চৰ্মা প্ৰধানমন্ত্ৰীয়ে মাতিছে তেখেতে কৈছে যে যোৱা পাঁচ বছৰত যিটো সমষ্টিত উন্নয়নৰ যিটো আৰম্ভণি হৈছিলে কিন্তু এই গোটেইখিনি দুবছৰতে আমি বহুতখিনি কাম কৰিবলৈ সক্ষম হৈছোঁ এই পৰ্যায়টো আৰু সেইখিনি একমাত্ৰ সক্ষম হ'ব এইটো কাৰণে পাইছে যে ইয়াতে গোটেই হেৰি গোটেই মুৰব্বীখিনি তত্বাৱধানৰ আগুৱাই লৈ গৈছে। এইটো এটা ঘূৰি পেলাই খুব ভাল লাগিছে কিন্তু এটা যেতিয়া আমি সমাজত কামখিনি কৰিব যাওঁ যিহেতু সমাজখনত আমি এজন দুজন নহয় সমাজখন আমি আজি এতিয়া চাইছোঁ আজি হয়তো ধৰক ৫০০জনৰ কাৰণে আছে কিন্তু বহুখিনি মহিলা থিয় হৈ আছে বহুখিনি আমাৰ কৰ্মকৰ্তা থিয় হৈ আছে আজি চাই এইটো কি প্ৰমাণ হয় সকলোৰে এজন মানুহৰ প্ৰতি আৰু নিজৰ অঞ্চলখনৰ উন্নয়নৰ প্ৰতি বিশ্বাসৰ প্ৰতীক কাৰণে আজি আপোনালোকে ইয়াত থিয় হৈ আছে আৰু যাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি এই মিটিং বহুতে অলপ দেৰি আগতে কৈছোঁ তেতিয়া কৈছে যে মৰমত ধুনীয়াকৈ ফুলৰ ছটিয়াইছে খুব সুন্দৰকৈ ফুলটো দিছে আজি এটাই ভাল লাগিছে যে মিটিংখনত মই আগতো কৈছোঁ যে মোৰ ইয়াৰ মিটিংখনত কৈছে যে বাইদেউ আপোনাকো অলপ ভাল পায় কৈছোঁ ঠিকে আছে মোক ভাল পাইছোঁ আৰু তাকে ধন্যবাদ আৰু মন্ত্ৰী অহা মানুহ অহা দেখিছোঁ কিন্তু মন্ত্ৰীৰ ধৰক পত্নী আহিলেও যে এইখিনি মৰম আৰু সাদৰ বিশেষকৈ মহিলাসকলক আৰু ইয়াতে মনোজন কৈ গৈছে যে তাই দাদা বিভিন্ন জেগাত জালুকবাৰী সমষ্টিটো যিহেতু নিজৰ ঘৰ বিভিন্ন জেগাত গোটেই অসমত কেতিয়াবা চাইকেল চলাই ঘূৰি ফুৰিছে কেতিয়াবা স্কুটাৰত উঠি ঘূৰি ফুৰিছে কেতিয়াবা গাড়ীৰ ওপৰত সেইদিনাখন ক'ৰবাত গৈছে গাড়ীৰ ওপৰত উঠি মোৰ পাছ লাগে বুলিও কৈছে বহুতে কিন্তু মোক কৈছে যে এইখিনি মানে এনেকুৱা এটা পৰ্যায়ত আছে যে ঘূৰি ফুৰিবলগীয়া আজি গোটেই অসমখনত কিহৰ কাৰণে গৈছে
Yatero, Horoku, Bobo Paro, Jalopari, and Tumiaro City.